নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ চবৰে আশা কৰোঁ ভালে আছোঁ বুলি অসমৰ নাম্বাৰ ওৱান প্ৰাইভেট জব পৰ্টেলত চবকে স্বাগতম জনালোঁ আৰু আজি আমি কিছুমান ভাল ভাল প্ৰাইভেট জব ভেকেঞ্চি অসমৰ আলোচনা কৰে আপোনালোক মই দেখাই দি আছোঁ ক'ত কি ভেকেঞ্চি ওলাইছে সম্পূৰ্ণ ভিডিঅ'টো চাবলৈ চেষ্টা কৰক যাতে বস্তুখিনি ভালদৰে বুজি পাইছোঁ সময় নিচিনা কৰি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ আৰু নিচিনা খালী গুগলত আহি টাইপ কৰি দিল হ'ল আমাৰ চেনেলৰ নাম অসম জব ফ্ৰী নেটৱৰ্ক সেনেকুৱা ৱেবছাইটটো আহি যাব য'ৰ পৰা মই সদায় আপোনালোকক চাকৰিবোৰ আপডেট দি থাকোঁ আৰু আপুনি নিজে সেই ৱেবছাইটটো ভিজিট কৰি চাকৰিবোৰ চাব পাৰিব আৰু আবেদন কৰিব পাৰিব আজি আপোনালোকৰ আহিছে অল আছাম প্ৰাইভেট জব ভেকেঞ্চি মে' মাহৰ আৰু মাইক্ৰ' ফাইনেন্স বেংকৰ ভেকেঞ্চিও আছে যোনবোৰ কমেণ্ট কৰি থাকে সেইবোৰ লোকেচনেৰে ভেকেঞ্চি লৈ আহিছোঁ যেনেকুৱা তিনিচুকীয়া ডিব্ৰুগড় শিৱসাগৰ লখিমপুৰ ঢেকীয়াজুলী নগাঁও গুৱাহাটী চব ভালেমান আজিও ভেকেঞ্চি আছে সম্পূৰ্ণ ভিডিঅ'তে চাবলৈ চেষ্টা কৰক আই চি আই চি আই বেংকৰ ভেকেঞ্চি চলি আছে আচাৰ প্ৰাইভেট জব মে' মাহৰ চলি আছে চিকিউৰিটি গাৰ্ডৰ ভেকেঞ্চি খালি ক্লাছ টেন পাছ কৰা হ'লে হ'ল আৰু ক্লাছ টেন পাছ জব চলি আছে ইয়াতে নিউ প্ৰাইভেট জব মেগা ৰিক্ৰুটমেণ্ট ড্ৰাইভ আজি আপোনালোকৰ ইণ্টাৰভিউ আছে আজি নহয় কালি আছে এটা আৰু চাৰি তাৰিখে আছে চ' চাব পাৰে এয়াৰপৰ্টৰ ভেকেঞ্চি চলি আছে কোনোবাই যদি এয়াৰপ'ৰ্টত চাকৰি কৰিব খোজে এইটো ভিডিঅ'ত চাব পাৰে এক টকা নিদিয়াকৈ চাকৰিটো পাবলৈ সক্ষম হ'ব ৰিলায়েঞ্চ জিঅ'ৰ ভেকেঞ্চি চলি আছে উইণ্ডেক আৰু কোম্পানী ক্লাছ টেন পাছ প্ৰাইভেট জব ইন আছাম অল আচাম প্ৰাইভেট জব ভেকেঞ্চি চলি আছে চ' বহুত ভেকেঞ্চি আহিয়ে থাকি ডেইলী বেচিছত সেইটো কাৰণে ভিডিঅ'বোৰ যাতে ৰেগুলাৰ চাব চেষ্টা কৰে যাতে ৰেগুলাৰটো ৰেগুলাৰ পাই থাকে আজি আপোনালোকৰ আহিছে অল আচাম প্ৰাইভেট জব ভেকেঞ্চি আজি নতুনকৈ মুকলি হোৱা বিভিন্ন ধৰণৰ প্ৰাইভেট চাকৰিৰ খবৰ গুৱাহাটী ঠিকে যদি লখিমপুৰ তিনিচুকীয়া নগাঁও ডিব্ৰুগড় আৰু শিৱসাগৰ ভেকেঞ্চি এইচ এছ পাছ কৰাৰ পৰা হায়েষ্ট লেভেললৈ চাকৰি আছে ৱৰ্ক ইন ইণ্টাৰভিউ এপ্লাই কৰিব লাগিব প্ৰথম ভেকেঞ্চি আপোনালোকৰ আহিছে এখন স্কুলৰ পৰা ভেকেঞ্চি ৰিকুৱাৰ্ড মেথছ আৰু ছাইন্স আৰু ছ'চিয়েল ষ্টাডি টিচাৰৰ ভেকেঞ্চি ইণ্টাৰেষ্টে যদি হয় ইমেইল আই ডি দি আছে এপ্লাই কৰিব পাৰে নে ভেকেঞ্চি এখন কনচালটেঞ্চি ফাৰ্মৰ পৰা ভেকেঞ্চি এইচ এছ পাছ কৰা কেণ্ডিডেট বিচৰা হৈছে দহ হাজাৰ টু বাৰ হাজাৰ চেলাৰী পাব ৰেফাৰেঞ্চ দি হ'ব যদি বেচিক ন'লেজ আছে জি এম এফ ডাব্লু এস এ আই ডিজিটাল সিগনেচার আরলাইন টেন্ডারত কোনো ফিজ দিব নার এইচএস পাস আর এইখানে নলেজ আছে নিজৰ নিজের ডাইৰেক্ট ডাইরেক্ট পঠাই পাই আৰু কোনটো কোন পোস্টে আবেদন কৰিছে মেনশন কৰি দি তিন মেয়ের ভিতৰত আবেদন কৰিব করবেন নেভিকেন্সিলে যাব নেভিকেন্সি আকাশা ফাইনেসর ভেকেন্সি কালেকশন এক্সিকিউটিভ তিনচুকিয়া ডিগড় আৰু শিবসাগর ভেকেন্সি এইটার কারণে লোক কেন্ডিডেট হোক লাগবে বাইক আর ড্রাইভিং লাইসেন্স হো লাগবে আর বিএসআই বা এন বি এফ চি নন বেংকিং ফাইনেন্সিয়েল কৰ্পৰেশ্যন বেকগ্ৰাউণ্ডত হ'ব লাগিব আৰু কোৱালিফিকেশ্যন দিয়া নাই কোৱালিফিকেশ্যন ম'ষ্ট ফৰে বুলি এইচ এছ পাছ বা গ্ৰেজুৱেশ্যন হ'লে আবেদন কৰিব পাৰে ফিক্স চেলাৰী ইনচেণ্টিভ পাব আৰু কনভিনিয়েঞ্চ পি এফ ই এছ এ গোটেইখিনি পাব যাক যাক অৰিজিনেল কপিখন লাগে আৰু নাম্বাৰটো লাগে ফোন নাম্বাৰটো এটা পাই যাব আৰু ইমেইলটো পাই যাব এটা চাই ল'ব পাৰে এটা ক্লিক আৰু ক্লিক কৰি নে ভেকেঞ্চি আপোনাৰ কৰা আহিছে এক্সপিৰিয়েঞ্চ চেলছ এক্সিকিউটিভ ভেকেঞ্চি এখন ই কমাৰ্চ এপৰ পৰা ভেকেঞ্চি গুৱাহাটীৰ কোৱালিফিকেশ্যন বা এলিজিবল হ'বৰ কাৰণে গ্ৰেজুৱেচন উইথ চেলছ এক্সপেৰিয়েঞ্চ হ'ব লাগিব ইমেইল আইডি দি আছে তিনি মেৰ ভিতৰত আবেদন কৰক তাৰপিছত যদি ইণ্টাৰভিউৰ কাৰণে মাতে জনোৱা হ'ব নে ভেকেঞ্চি ফিজ টা এডুকে আৰু বেলতলা চেণ্টাৰ ভেকেঞ্চি এম এম মাৰ্কেট ফাৰ্ষ্ট ফ্ল'ৰ বেলতলা তিনিআলি বেংক অফ ইণ্ডিয়া বিল্ডিং এপ্লাই কৰিব পাৰে মেনেজাৰ আৰু কম্পিউটাৰ ফেকাল্টি প'ষ্টৰ কাৰণে কণ্টেক্ট নাম্বাৰ দি আছে দুই মেৰ ভিতৰত আবেদন কৰক তাৰপিছত যদি ইণ্টাৰভিউৰ কাৰণে মাতে জনোৱা হ'ব এইকেইটা প'ষ্টৰ কাৰণে গ্ৰেজুৱেচন কৰা হ'ব লাগিব আৰু কম্পিউটাৰ ডিপ্ল'মা হ'ব লাগিব পি জি ডি চি এ বা বি চি এ এম চি এ যদি কৰাই আছে তেতিয়া এইকেইটা প'ষ্টৰ কাৰণে এলিজিবল হৈ যাব নে ভেকেঞ্চিলৈ যাম নে ভেকেঞ্চি এখন টি ইষ্টেটৰ ভেকেঞ্চি আফাৰ আছামৰ মেনেজাৰ ভেকেঞ্চি অভিজ্ঞতা থকা মেনেজাৰ বিচৰা হৈছে ৰেছপনচিবল হ'ব অভাৰ অল ফাউনচন ই ষ্টেট বিল্ডিং লাইজন এডমিনিষ্ট্ৰেচন এচিষ্টেণ্ট মেনেজাৰৰ কাৰণে ফ'ৰ বৰ্ড ফিল্ড আৰু ফেক্টৰীৰ কাৰণে কেন্দ্ৰীয়জন পাঁচ বছৰ অভিজ্ঞতা হ'ব লাগিব আৰু গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব একাউণ্টেণ্টৰ কাৰণে বি কম পাছ আৰু প্ৰফিজেঞ্চ হ'ব লাগিব গাৰ্ডেন একাউণ্টৰ আৰু ষ্টেটৰ ৰিটাৰ্ণ কম্পিউটাৰ নলেজ এচেঞ্চিয়েল ইমেইল আইডি দি আছোঁ কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে মেনচন কৰি দি পঠাই দিলে হ'ল তিনি মেৰ ভিতৰত তাৰপিছত যদি ইণ্টাৰভিউৰ কাৰণে মাতে জনোৱা হ'ব নেভিকেঞ্চি ফেকাল্টিৰ ভেকেঞ্চি বিজনেছ ষ্টাডিজ ফৰ হায়াৰ ছেকেণ্ডেৰী এম কম পাছ কৰা হ'ব লাগিব তিনি বছৰ বা তাতকৈ অভিজ্ঞতা হ'ব লাগিব চেলাৰী হ'ব নেগ'চিয়েবুল ল'কেশ্যন হ'ব ঢেকীয়া জুলি কণ্টেক্ট নম্বৰ দিয়া আছে হোৱাটছএপ নম্বৰ পাঁচ মেৰ ভিতৰত আবেদন কৰক তাৰপিছত যদি ইণ্টাৰভিউৰ কাৰণে মাতে জনোৱা হ'ব নেভিকেঞ্চি নগাঁৱৰ পৰা আহিছে ৰাহাট হস্পিটেল আৰু ৰিচাৰ্চ চেণ্টাৰ নগাঁও ৰেডিঅ'লজিষ্ট পেথ'লজিষ্ট পেলেষ্ট্ৰিয়ান অৰ্থপেডিক চাৰ্জন জেনেৰেল চাৰ্জন এণ্ড আৰ এম অ' কোৱালিফিকেশ্যন এম ডি বা এম এছ ফ'ৰ অ'ৰ গ্ৰে প'ষ্ট গ্ৰেজুৱেশ্যন ডিপ্ল'মা ইন দ্য কনচাৰ্ণ স্পেচিয়েলিটি এন এম বি এছ ফৰ আৰ এম অ' কণ্টেক্ট নম্বৰ দি আছে যোগাযোগ কৰক নে ভেকেঞ্চি টিচাৰ ভেকেঞ্চি ফৰ এছামিছ হিন্দী য়োগা ফ্ৰম গণেশগুৰি কাহিলী পৰা লখৰা এৰিয়া কণ্টেক্ট নাম্বাৰ দি আছে এপ্লাই কৰক চাৰি মেটৰ ভিতৰত নেভিকেঞ্চি গুৰুনানক চিনিয়ৰ ছেকেণ্ডেৰী স্কুল ডক্টৰ বি কে কাকতি ৰ'দ আয়নাগৰ গুৱাহাটী ৱৰ্ক ইন ইণ্টাৰভিউ আছে চাৰি মেট আপোনালোকৰ ৱাক ইন ইণ্টাৰভিউ আছে এঘাৰটা বজাৰ পৰা হ'ব শনিবাৰে আৰু ছাবজেক্টকেইটা মই কৈ দিছোঁ প'ষ্টকেইটা মানে হিন্দী হিন্দীৰ কাৰণে এম এ ইন হিন্দী কৰা হ'ব লাগিব মেথেমেটিক্সৰ কাৰণে এম এছ চি ইন মেথেমেটিক্স কেমেষ্ট্ৰিৰ কাৰণে এম এছ চি ইন কেমেষ্ট্ৰি পল চাইন্সৰ কাৰণে এম এ ইন পল চাইন্স বা এডুকেশ্যন আৰু ক্লাছ পঢ়াব লাগিব নাইন টেন ইলেভেন টুৱেলভ এপয়মেন্ট ইমিডিয়াট জয়নিং করবে স্যালারি হোক নেগোসিয়বল ফ্রেশার স্কেন অলসো এপ্লাই আর পাৰে যোনজন ইন্টারেস্টেড হয় বেনেলি ডিলাৰশ্বিপৰ পৰা ভেকেঞ্চি এক্সপিৰিয়েঞ্চ কেন্ডিডেট বিষয় হৈছে ফর টেলিকলাৰ টিম লিডার সেলস কনচালটেণ্ট স্বরম হস্তি সার্ভিস এডভাইজার মেনেজাৰ ম্যানেজার টেকনিশিয়ান কাৰণে আই টি আই পাস এইটো টেলিকলের কাৰণে গ্ৰেজুৱেশ্যন বা এইচএস পাছ কৰা হলে হব লাগে আৰু কণ্টেক্ট নম্বৰ দিয়া নাই ডাইৰেক্ট ইমেইল আই ডি দি আছে আৰু এড্ৰেছ দি আছে এড্ৰেছত যায়ক খবৰ ল'ব পাৰে বৈশিষ্ট্য চাৰিআলি এন এছ থাৰ্টি চেভেন টাৱাৰ অপ'জিট অৱ মেগা প্লাজা গুৱাহাটী কামৰূপ মেট্ৰ' নেফিকেঞ্চ আপোনালোকৰ আহিছে চাউণ্ড চাউণ্ড ইঞ্জিনিয়াৰ থ্ৰী ডি এনিমেচন কম্পিউটাৰ ইলেক্ট্ৰনিক্স ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰ ফেকাল্টি পাৰ্ট টাইম ফুল টাইম যোনটো আপোনালোকৰ সুবিধা হয় সেইটোতো কৰিব পাৰে আৰু ইমেইল আইডি দি আছে ইমেইল আইডি নিজৰ ৰিজিউমিংখন পঠাই দিয়ক কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে মেনচন কৰি দিব একদমেই নাপাহৰিব ছাবজেক্ট লাইনত সদায় মেনচন কৰি দিব তেতিয়াহে ইণ্টাৰভিউ কাৰণে মাতিব নে ভেকেঞ্চি আপোনালোকৰ আহিছে জি এন আৰ চি হস্পিটেল লিমিটেড ফ্ৰণ্ট এণ্ড ডেভেলপাৰ ভেকেঞ্চি এইটো কাৰণে বি টেক এম চি এ এম এছ চি বি চি এ কৰা বি এছ চি কৰা হ'লে হ'ল এক্সপিৰিয়েঞ্চ টু টু থ্ৰী ইয়াৰ্চ হ'ব লাগিব কি স্কিল কিছুমান হ'ব লাগিব যেনেকুৱা কৰ পি এইচ পি জে এছ এইচ টি এম এল চি এছ এছ বুষ্ট ট্ৰেপ আৰু এইবিলাক আছে চাই ল'ব পাৰে চেলাৰী হ'ব এজ পাৰ ইণ্ডাষ্ট্ৰি ষ্টেণ্ডাৰ্ড ইমিডিয়াইটি দি আছে চাৰি মেৰ ভিতৰত আবেদন কৰক তাৰপিছত যদি ইণ্টাৰভিউৰ কাৰণে মাতে আপোনালোকক জনোৱা হ'ব নেভিকেঞ্চিলৈ যাম নেভিকেঞ্চি আপোনালোকৰ লখিমপুৰৰ পৰা আহিছে বিলিং প্ৰফাইলৰ কাৰণে এখন হস্পিটেলৰ পৰা ভেকেঞ্চি এইটো কাৰণে মিনিমাম কোৱালিফিকেশ্যন বা অৰ্হতা গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব ছয় মাহৰ এটা অভিজ্ঞতা লাগিব ছেম ফিল্ডত কাম কৰা চেলাৰী হ'ব আপোনালোকৰ পোন্ধৰ হাজাৰৰ পৰা বিছ হাজাৰ ইমেইল আইডি দি আছে তিনি ইমেইলৰ ভিতৰত আবেদন কৰক তাৰপিছত যদি ইণ্টাৰভিউৰ কাৰণে মাতে জনোৱা হ'ব আৰু যেতিয়া প'ষ্টবোৰ ইমেইল দি আবেদন কৰে বা হোৱাটছআপত আবেদন কৰিছে হেডিংটো এনেকৈ লিখি দিব নাপাৰিব এপ্লিকেশ্যন এপ্লাইড ফৰ দ্য প'ষ্ট তাৰপিছত প'ষ্টটো লিখি দিব ছাবজেক্ট লাইনত আৰু হেডিঙত ভালকৈ লিখিব বল্ড কৰি দিব যাতে কোম্পানীয়ে গম পায় তেতিয়া সেই ইণ্টাৰভিউৰ কাৰণে মাতিব গোটেই কয় দাদা আমাক ইণ্টাৰভিউ কাৰণে নামতে সেইটো কাৰণে নামাতে ভালদৰে আবেদন কৰক প'ষ্টো ভালকৈ লিখি দিয়ক তাৰপিছত নিশ্চয় ইণ্টাৰভিউৰ কাৰণে মাতিব ছফেন আজিলৈ মানে যদি ভিডিঅ'টো চাই ভাল লাগিল ভিডিঅ'টো এটা লাইক কৰি দিয়ক হাণ্ড্ৰেড প্লাছ লাইকৰ এটা এইম ৰাখিছোঁ এইখিনি পাৰিব নিশ্চয় কৰিব আৰু কিবা যদি বুজি পোৱা নাই কমেণ্ট ছেকশ্যনত জনোৱাওক কিবা যদি চাকৰি বিচাৰি আছে আপোনালোকৰ অভিজ্ঞতা আছে সেইটোৰ বিষয়ে মোক কমেণ্টত জনাওক মোক আনিবলৈ চেষ্টা কৰিম কোনটো লোকেশ্যনৰ চাকৰি লাগে সেইটো মোক কমেণ্টত জনাব পাৰে আৰু কিবা যদি পাৰ্চনেলি সুধিব খোজে তেতিয়া ইনষ্টাগ্ৰামত মেছেজ কৰিব পাৰে আৰু আমাৰ হোৱাটছএপ গ্ৰুপ আছে টেলিগ্ৰাম গ্ৰুপ আছে ফেচবুক গ্ৰুপ আছে গ্ৰুপবিলাকত জইন কৰি থ'ব তাতে ভাল ভাল আপডেটবোৰ পাই থাকিব আৰু এইখিনিয়ে আজিলৈ আগৰ ভিডিঅ'বোৰ চাই থাকিব